বেঙেনাৰ খেতি আৰু কিমান সময় ৰখাব লাগিব আহক দি হোক আইও একদিন হ'ব না Tinggal tanjung Tinggal tanjung. Kau হৈছে সেয়া হ'বলৈ বাকি আছে ইমান ধোঁৱা ওলাইছে নহয় গৰম কৰি নেখাচোন আকৌ কিমান সময় এনেকৈ ঘুটিব আৰু কিমান টাইম ঘুটিব বেছি টাইম নাই আৰু মানে এতিয়া গৰম হৈ আছে ঠাণ্ডা হ'লে ভৰাব হয় নাই ঠাণ্ডা হ'লে পৰা হ'ব ইয়াৰ পাছত কিহত ভৰাব চুৰিয়াত ভৰাব লাগিব ঢেলা কৰিব লাগিব তাৰপৰা বিকিবগৈ লাগিব বিকিব লাগিব
দেখা আকৌ কোনোবাই খাবলৈ আছে এতিয়া আহত ঐ এইটো গুৰ কি বুলি কয় হা এইটো কি বুলি কয় এতিয়া এটা গুৰ নাই এইটো গুৰ কি বুলি কয় লিকটীয়া গুৰ এই লিকটীয়া গুৰ হৈ আছে এতিয়া যোৱা গুৰ গুটি থাকিলে যোৱা গুৰ হৈ যাব মানে আঠা গুৰ কাৰণে লিকটীয়া গুৰ বুলি কয় হয় নহয় এইটো লিকটীয়া গুৰ বুলি কয় ইয়াৰ পাছত মানে ঠাণ্ডা হ'লে গুণটো টাইট হৈ যাব এইটো ঠাণ্ডা হ'লে মানে যোৱা গুৰ হৈ যায় লাগে ঠাণ্ডা চুৰিয়াত ভৰাব লাগিব বুজিছে নাই ঠিক আছে চুৰিয়াত ভৰাই আকৌ লৰাব লাগিব লৰাই আকৌ খুচিব লাগিব খুচি আকৌ এইটো এনেকে এইটো গুৰটো এনেকৈ ভৰাব লাগিব ভৰাই যেতিয়া ফুল হ'ব বুজিছে নাই ফুল হ'ব ফুল হোৱাৰ পাছত আকৌ ভাঙিব লাগিব কৰণী মাৰি ভাঙিব লাগিব ভাঙি আকৌ খুচিব লাগিব বুজিছে নাই বহুত মেহনতি আছে কাম তাৰপিছত ঠাণ্ডা হ'লেহে উলিয়াব পাৰিব ঠাণ্ডা হ'লে তেতিয়া আকৌ ঠাণ্ডা ভালকৈ ঠাণ্ডা হ'ব লাগিব ঠাণ্ডা হ'লে উবিয়াই দিব লাগিব ভাগি যাব আৰু ঢেলাটো ওলাই যাব আৰু বুজিছে নাই ঠিক আছে ময়ো ঘুটি চাওঁ হয় নাই মজা লাগিছে ঘুটি ন কিমান সময় লাগে আজাবগুৰ হ'বলৈ আপোনাৰ কুঁহিয়াৰ কাটি শালত পেলাই মানে শালত কুঁহিয়াৰ পেৰা পৰা গুড় হোৱালে আপোনাৰ 5 ঘণ্টা 4 ঘণ্টা লাগি যায় 4 ঘণ্টা লাগে 4 ঘণ্টা একদম লাগিব যদি একেৰা জুই মাৰি থাকে তেতিয়া কম লাগে 3.5 ঘণ্টা 3 ঘণ্টা লাগে জুই দিয়াৰ ওপৰত কথা আমি মানে জুই একেহে নামাৰোৱেই মানে বেলেগ কামো কৰি থাকোঁ জুইও মাৰি থাকোঁ লাহে লাহে বনি গ'ল আৰু ন এটা এইটো মানে গামলাত কিমান কেজিলৈকে হ'ব গুৰ 17 কেজি 18 কেজি 17 কেজি 18 কেজি হৈ যায় ন এতিয়া হাতেৰে চুব পৰা হৈ গ'লে নে চাহ হৈ গ'ল মানে তামাম খাইছে আৰু গা বিষৰ কাৰণে ভাল আৰু গা বিষৰ কাৰণে ভাল নেকি গৰম গুৰটো খালে গা বিষৰ কাৰণে ভাল গৰম গুৰটো অলপ খাই দিলে গা বিষটো অলপ কমি যায় কিছুমানে এতিয়া গা বিষ গুচাবলৈ হ'লে ফটিকা খায় মদ খায় আমাৰ সেইটো ফটিকা খোৱা নিয়ম নাই আমাৰ তাই গুড় আৰু এই গুৰটো হ'ল আৰু নমালো আৰু গৰমে গৰমে এক চেলেক খাই দিলোঁ আৰু কামৰ ভাগৰ বিষ গুচি যায় গুচি গ'ল আৰু ভাল মিঠা আছে নে গুড় মিঠা আছে কাৰোবাক খাবলৈ মন থাকিলে আহিলে হ'লে আমাৰ লগত কণ্টেক্ট কৰিব দেই যদি কাৰোবাৰ গৰম গুড় খাবলৈ মন আছে আহিব গুড় খাবলৈ যদি গৰম গুড় খাবলৈ ইচ্ছা আছে কাৰোবাৰ আহি যাব মোৰ লগত কণ্টেক্ট কৰিব আহি পাহ ফুলৈ খাব পাৰিব খুব ভাল হয় বস্তুটো একদম ফ্ৰেছ আহি যাব দুটা হৈছে আৰু এটা ওলাব চাগে হয় নাই আৰু এটা ভৰিব হয় নাই আৰু এটা আছে আৰু এটা ভৰিব বঢ়িয়া টিভি দেখিব নহয় বজাৰত বিকিব পৰা হৈ যাব কাইলৈ হয় নাই